Hello, my dear student. You are most welcome to my class. Myself, Dr Apil. My dear student, আজি মই আৰু এটা important questions লৈ আহিম গ্ৰুপ থিওৰি ওপৰত সো আশা কৰো ভিডিওটো বহুত ইনফৰমেটিভ হ'ব সো তোমালোকে চাই থাকা ঠিক আছে তো দেখা আজিৰ কোশ্চেনটো হল তোমাৰ if g equal to this one collection of these functions দেখা চাৰিটা ফাংশন লৈছে f1 f2 f3 f4 এটো কি হয় collection of these four functions লৈছে ঠিক আছে and define this f1 f1 ক হিয়তে এনেকে ডিফাইন কৰিছে f1 x equal to কি হয় x হয় f2 কেনেকে ডিফাইন কৰিছে f of x2 f2x means minus x f3 কেনেকে ডিফাইন কৰা হৈছে f3x equal to 1 upon x আৰু f4 equal to minus 1 upon x for all x belongs to r minus of 0 that means x will be any real number except 0 ঠিক আছে is an abelian group এটো আমাক কি লাগে abelian group বুলি দেখাব লাগে দেখা ইয়াতে এই ফাংশন f1 f2 f3 and f4 এইকেইটা হিয়তে ডিফাইন কৰি দি দিছে পৰীক্ষাত আমাক জাস্ট দেখাব লাগে যে কালেকশন অফ দিস ফাংশনস abelian group হয় with respect to or under which operation function composition of ঠিক আছে যে ইয়ারে এই যে দেখা এটো অপারেশনটি কি হবে ফাংশনৰ কম্পোজিশন যেটো আছে ঠিক আছে এই কম্পোজিশন অফ টু ফাংশন অর থ্রি ফাংশনৰ কনসেপ্ট যিবিলাক আছিল নহয় এই কম্পোজিশনৰ এই কনসেপ্টটো আমাক ইউজ কৰিব লাগিব দেখা এই কম্পোজিশন ফাংশন কম্পোজিশনৰ বিষয়ে কিন্তু মই অলৰেডি ভিডিও বনাই ৰাখি দিছো তোমালোকৰ যদি এই কম্পোজিশন ফাংশন কম্পোজিশনৰ ওপৰত যদি কিবা ডাউট থাকে এই ভিডিওটো চাব পাৰা কিন্তু তো দেখা এতিয়া আমি ইয়াৰ কাৰণে আমি কি কৰিম দেখা কেলি টেবুলটো বনাম কাৰণ আমাৰ এই পৰীক্ষা বিলাকত আমি এইবিলাক কোশ্চেনস আমি কি কৰিম কেলি টেবুলৰ সহায়ত সলভ কৰিব চেষ্টা কৰিম তেতিয়া অলপ শৰ্টকাট হ'ব অলপ ইজিলি আমি কি কৰিব পাৰো তাক আনসাৰ বিলাক দিব পাৰো পৰীক্ষা ঠিক আছে বেছি টাইম নালাগে তেনেহলে সো মই ইয়াতে কি কৰিম তোমাৰ কেলি টেবুলটো ইউজ কৰিম সো দেখা ইয়াতে কেলি টেবুলৰ কাৰণে মই জাস্ট কেলি টেবুলটো ড্ৰ কৰিব চেষ্টা কৰিম দেখা কেলি টেবুলৰ কাৰণে সো আমি কি লাগে কেলি টেবুলৰ কাৰণে ফাৰ্স্ট আমি নিকেই ই দিম ইয়াতে আমাৰ অপাৰেশনটো কি composition ঠিক আছে ফাংশন কম্পোজিশন সো ইয়াতে তুমি f1 দিয়া ইয়াতে f2 দিয়া f3 দিয়া f4 দিয়া ইয়াতে f1 f2 f3 f4 ঠিক আছে তুমি এনেকে বনাই দিয়া কেলি টেবুলটো ধুনিয়াকে বনাই দিব লাগিব কেলি টেবুলটোৰ পৰা আমি এই গ্ৰুপৰ প্ৰপাৰ্টিজ কেইটা আলোচনা কৰিম ঠিক আছে এইটো সো এতিয়া তুমি ইয়াৰ কাৰণে লাগে তো ইয়াৰ কাৰণে কি লাগিব f1 কম্পোজিট f1 এতিয়া তুমি দেখা f1 কম্পোজিট f1 ইয়াৰ ভ্যালু কিমান হ'ব ইয়াৰ ভ্যালু তুমি যদি উলাই দিয়া দেখাছন কম্পোজিশন ফাংশন কম্পোজিশন যদি ইয়াতে ইউজ কৰা এটো কিমান হ'ব f1 of f1x নহয় জানো এতিয়া f1 of f1x কিমান আছিল তুমি দেখা f1x মানে x আছিল তো ইয়াতে তুমি again x বহাই দিয়া f1 কম্পোজিশন f1 যেটো হ'ব নহয় ই কত থাকিব ইয়াতে f1 এ হৈ যাব বুজি পালানে কাৰণ তুমি দেখা এটো एक्चुअली কি হয় দেখা এটো আমি দুটা এফালে এটা ফাংশন এফালে এটা ফাংশন আছে তো এই ইমেজ কেটা সেম আছে কাৰণ আমি এটো কি লৈছো সেম লব পাৰো হেনেকে ঠিক আছে ইয়াৰ বিষয়ও কিন্তু ইয়াতে কিন্তু বহুত ডাঙৰ এটা কনসেপ্ট আছে কিন্তু আমি সেই কনসেপ্ট লৈ না যাও কাৰণ হেতু কনসেপ্টত গলে বহুত টাইম লাগিব ঠিক আছে তো দেখা মনত ৰাখিবা ইয়াতে f1 কম্পোজিট f1 আমি কিমান পাইছো f1 পাই গৈছো ঠিক আছে তো আমি ইয়াতে f1 দিছো সিমিলারলি আমি যদি ইয়াতে f2 লও ইয়াতে কি লৈছো f2 f1 এটো লগত f1 f2 সো f1 f2 ললে ইয়াতে কিমান হ'ব তেনেহলে f2 হৈ যাব এতিয়া তুমি দেখা f1 তো আছে f2x মানে কিমান তুমি দেখা f2x মানে কিমান minus of x2 ইয়াতে তোমাৰ কিমান হ'ব minus of x হৈ যাব এতিয়া f1 যেটো দিও আমি দেখা f1 এর ডেফিনিশন কি আছিল g দিও হেতুকে ওলাই দিয়ে তো -x দিছো তা মানে এটুকে ওলাই দিব নহয় জানো তো এতিয়া আমি এই -x মানে আমি কি লিখিব পাৰো কোৱাচোন -x মানে f2 x আমি লিখিব পাৰো নহয় জানো দ্যাট মিন্স এই দুটাৰ কম্পোজিশন আমি কিমান পাই যাম f2 ৰ ইকুইভ্যালেন্ট পাই যাম দ্যাট মিন্স ইয়াতে আমি f2 কে লিখিব পাৰিছো ঠিক আছে সিমিলারলি তুমি যদি f1 আৰু f3 কৰা দেখাছন f3 কৰি দিয়া ইয়াতে তুমি কি কৰি দিয়া এতিয়া f3 কৰি দিয়া সো ইয়াটো তোমাৰ কি হ'ব এতিয়া তোমাৰ ইয়াতে কিমান হৈ যাব 3 হৈ যাব এতিয়া তুমি এইখিনিক চেঞ্জ কৰি দিয়া ঠিক আছে
এতিয়া তুমি দেখা ইয়াতে f1 আছে এতিয়া f3x ৰ ভ্যালু কিমান দেখা f3x মানে 1/x তো ইয়াতে তুমি 1/x দিয়া ঠিক আছে 1/x দিলে এতিয়া f1 অফ 1/x এইটোৰ ভ্যালু কিমান হ'ব ইকুৱেল টু 1/x এ হ'ব কাৰণ দেখা যেটো f1 ৰ ভিতৰত যেটো দিও আমি হেতুকে দি দিয়ে এতিয়া এইটোক again আমি এনেকৈ লিখিব পাৰো নে f3x বুলি কাৰণ f3x মানে 1/x বাস তাৰ মানে ইয়াৰ পৰা আমি কি পাম f1 f3 আমি কিমান পাইছো f3 পাই গৈছো তাৰ মানে ইয়াতে কিমান হ'ব f3 হৈ যাব বুজি পালানে সিমিলারলি তুমি যদি ইয়াৰ পৰা f of 4 লোৱা তো এটো কিমান হ'ব f of 4 হৈ যাব মই এটো মুছি দিছো এখিনি সো ইয়াতে তুমি f1 4 of x লোৱা ঠিক আছে তো f1 এটো f4x মানে -1/x -1/x আৰু এটোৰ ভ্যালু কিমান - of x হ'ব -1/x মানে f4 of x নহয় জানো তাৰ মানে এইটোৰ ভ্যালু আৰু f4 আমি ইকুইভ্যালেন্ট বুলি দেখাব পাৰিছো তাৰ মানে ইয়াতে f4 আমি বহাব পাৰিছো ঠিক আছে সিমিলারলি তুমি যদি এইটো আৰু এইটো লোৱা f2 আৰু f2 কি লৈছো দেখা f2 ৰ লগত f1 সো তুমি লিখা ইয়াতে f2 f1 কম্পোজিট যদি লোৱা তো এটো কিমান হ'ব f2 f1 x হৈ যাব নহয় জানো বাই ডেফিনিশন অফ কম্পোজিশন ওকে এটো f2 f1x মানে কিমান দেখা f1x মানে x বয় দিল ইয়াৰ পৰা ইয়াৰ ভ্যালুটো কিমান হ'ব f2 হৈ যাব নহয় জানো এটো ভ্যালু আমি কিমান পালো f2 পাই গলো ইজ ইট ওকে সিমিলারলি তুমি যদি ইয়াতে f2 লোৱা তো ইয়াতো আমি f2 লম ইয়াতো আমাৰ কিমান হ'ব f2 এতিয়া তুমি যদি এইটো আৰু এইটোৰ পৰা এইটো ওলাব বিচাৰিছা তাৰ মানে দুটাই f2 এতিয়া তুমি কোৱাচোন f2x ৰ ভ্যালু কিমান f2x ৰ ভ্যালু মানে -of x দিলে এতিয়া f2 of -x তাৰ মানে তুমি দেখা f2 ৰ ভিতৰত জি দিও তাক মাইনাস কৰি দিয়া তাৰ মানে ইয়াৰ ভ্যালু কিমান হ'ব -of -x হ'ব তাৰ মানে এইটোৰ ভ্যালু ইকুৱেল টু আমি x লিখিব পাৰো এতিয়া x মানে কি f1x আমি লিখিব পাৰো কাৰণ x আৰু f1x একে তাৰ মানে এইটোৰ ভ্যালু ইকুৱেল টু f1x বুলি আমি লিখিব পাৰো বুজি পালা সিমিলারলি f2 আৰু f3 তুমি যদি লোৱা তাৰ মানে এটোক আমি কি লম f3 লম এতিয়া f3 এটো তোমাৰ কিমান হ'ব f3 হৈ যাব এতিয়া তুমি f3 ৰ ভ্যালুটো ইয়াতে বহাই দিব লাগিব ঠিক আছে সো তুমি ইয়াতে f3 ভ্যালুটো বহাই দিয়া f3x মানে কিমান 1/x তো ইয়াতে 1/x দিয়া বাস দি দিলো এতিয়া তুমি দেখা f2 1/x তাৰ মানে f2 ৰ ভিতৰত আমি যেটো দিটো মাইনাস কৰি দিয়া দ্যাট মিন্স ইয়াতে কিমান হ'ব -1/x তো এতিয়া -1/x ক আমি এটো লিখিব পাৰো নে নাই f4x বুলি আমি লিখিব পাৰো ঠিক আছে দ্যাট মিন্স এইটোৰ ভ্যালু কিমান হ'ব f4 হ'ব তাৰ মানে ইয়াতে আমি কিমান পাই যাম f4 পাই যাম ৰাইট সিমিলারলি f2 আৰু f4 কৰি দিবা তোমালোকে f2 আৰু f4 কৰিলে তুমি ইয়াতে f3 পাই যাবা তোমালোকে নিজে ভেৰিফাই কৰি চাবা ঠিক আছে এতিয়া তোমাক কি লাগে f3 আৰু f1 লাগে সো তুমি f3 আৰু f1 তো ওলাই দিয়াতে f3 f1 of x এটো আমাক লাগে সো এটো কিমান হ'ব f3 f1 x হ'ব তো f3 থাকি গল f1x মানে x সেম আছিল f1x মানে x দি দিলো এতিয়া f3x আৰু ইয়াতে আছে f3.f1 ইকুৱেল টু f3 হ'ব তাৰ মানে এইটোৰ ভ্যালু কিমান পাই যাম আমি f3 পাই যাম বুজি পালা এতিয়া f3 আৰু f2 কৰা ইয়াতে বহাই দিয়া f2 ইয়াতে f2 দি দিয়া এটো কিমান হ'ব f2 এতিয়া f2x ৰ ভ্যালু কিমান -x তাৰ মানে ইয়াতে আমাৰ কি হৈ যাব -of x হৈ যাব তাৰ মানে f3 of -x এৰ ভ্যালু কিমান হ'ব এইটো ফৰ্মুলা যদি আমি ইউজ কৰো দেখা f3 যেটো দি এটো 1 কৰি দিয়ে তো এটো কৰিছো মানে কিমান হ'ব 1/-x কৰি দিব তাৰ মানে এইটো -1/x আৰু এইটোক আমি f4x বুলি লিখিব পাৰো দেখা এইটো -1/x मतलब f4x তাৰ মানে এই f4 ইকুৱেল টু এইটো হ'ব তাৰ মানে ইয়াতে আমি f4 বুলি লিখিব পাৰিছো বুজি পালা সিমিলারলি তুমি যদি f3 আৰু f3 কৰা f3 কৰি চোৱাচোন ইয়াতেও তুমি 3 দিয়া তো ইয়াতেও তোমাৰ 3 হ'ব এতিয়া তুমি ইয়াতে এই যে f3 ৰ ভ্যালুটো আমাক বহাব লাগিব নহয় জানো এতিয়া তোমাৰ f3x কিমান আছিল দেখা 1/x আছিল তো তুমি ইয়াতে 1/x দি দিয়া ঠিক আছে এতিয়া f3 of 1/x এটো কিমান হ'ব দেখা f3 জি দি দিও তাক 1/, হেতু কৰি দিয়া দ্যাট মিন্স 1/(1/x কৰি দিব দ্যাট মিন্স এটো কিমান হ'ব x হৈ যাব আৰু x ক আমি এনেকৈ লিখিব পাৰো
পাৰো নে নাই দ্যাট মিন্স ইয়াৰ ভ্যালুটো আমি কিমান পাই যাম f1 পাই যাম তাৰ মানে ইয়াৰ ভ্যালুটো কিমান পাই যাম f1 আমি পাই যাম ৰাইট আৰু সিমিলাৰলি তুমি যদি f3 আৰু f4 কৰি দিয়া নহয় ইয়াতে f2 পাই যাবা তোমালোকে এটো নিজে ভেৰিফাই কৰি চাবা ঠিক আছে কৰিলে তোমালোকে চাবা এটো পাই যাবা ধুনিয়াকে এতিয়া তোমাৰ f4 ৰ লগত f1 কৰি দিয়াছন এতিয়া তোমাৰ f4 ৰ লগত আমাক কি লাগে f1 লাগে সো f4 f1 of x এটোৰ ভ্যালু কিমান দেখা f4 of f1x বাস এটো আমাক লাগে সো f1x মানে কিমান x যেটো আছিল হেতুকে তো x দি দিয়া এতিয়া তুমি দেখা f4 ৰ ইকুৱেল টু এটো পাই গৈছো তাৰ মানে এটোৰ ভ্যালু কিমান পাই যাম আমি f4 পাই যাম ঠিক আছে সিমিলাৰলি f4 আৰু f2 কৰাছন তাৰ মানে ইয়াতে তুমি 2 দি দিয়া f2 দি দিয়া f2 দিয়াৰ লগে লগে সৰি চাবা f2 দিয়াৰ লগে লগে কিন্তু f4 এটোটা আছে f2x এতিয়া f2x মানে কি মাইনাস অফ x এটো পাই গলো এতিয়া f4 ৰ যেটো কাম আছে হেটো আমাক ইউজ কৰিবলৈ দেখা f4 স্ট্ৰাকচাৰ কি জি দিম তাক মাইনাস অন আপন হেটো কৰি দিব তাৰ মানে এটোক মাইনাস অন আপন এটো কৰি দিব ঠিক আছে তো মাইনাস মাইনাস প্লাস হৈ কিনি 1 আপন x পাৰো 1 আপন x ক আমি f3x লিখিব পাৰো তাৰ মানে ইয়াক আমি f3 of x লিখিব পাৰিছো সো এইটো আৰু এইটো কি হৈ যাব ইকুইভ্যালেন্স হৈ এটোক আমি f3 বুলি লিখিব পাৰো ঠিক আছে Similarly তুমি f4 আৰু f3 কৰা তাৰ মানে ইয়াতে তুমি f3 দি দিয়া ইয়াতে তুমি f3 দি দিয়া ৰাইট এতিয়া তুমি এই f3 ৰ ভ্যালু বিলাক ইয়াতে পুট কৰি চাব লাগিব বাস তো দেখা ইয়াতে তো f4 আছে f3 মানে কি 1 upon x তো ইয়াতে 1 upon x দি দিয়া এতিয়া f4 ৰ স্ট্ৰাকচাৰ কি জি দিম মাইনাস 1 upon হেটো কৰি দিয়ে তাৰ মানে এটো কিমান পাম মাইনাস অফ x পাম আৰু মাইনাস x মানে তুমি দেখা f2x সো এটো তুমি f2x দিলা তাৰ মানে এটো কিমান হ'ব f2 হৈ যাব তাৰ মানে এটো কিমান হৈ যাব f2 হ'ব ঠিক আছে আৰু তোমালোকে কৰি চাবা এটো কিমান হ'ব f of 1 আহি যাব বুজি পালানে বাস f of 1 আহি যাব ঠিক আছে তো এতিয়া এই কেলি টেবুলটো তুমি বনাই ললা কেলি টেবুলৰ পৰা তুমি ধুনিয়াকে এতিয়া এই যে যেটো এবিলিয়ান গ্ৰুপৰ যিকিটা প্ৰপাৰ্টিজ আছিল নহয় সেই প্ৰপাৰ্টিজ কেইটা আমাক এতিয়া ক'ব লাগিব তো এতিয়া প্ৰপাৰ্টিজটো কি আছিল ফাৰ্স্ট আছিল ক্লোজাৰ সেকেন্ড আছিল এছ'চিয়েটিভিটি থাৰ্ড আছিল তোমাৰ আইডেন্টিটি তাৰ পিছত আছিল ইনভাৰ্স তাৰ পিছত তোমাৰ কি আছিল কমিউটেটিভিটি ঠিক আছে তো দেখা ক্লোজাৰটো আমাক লাগে ক্লোজাৰটো আমি এই টেবুলৰ পৰা ধুনিয়াকৈ ক'ব পাৰো দেখা আমি কেনেকৈ কোৱেলি টেবুলছৰ পৰা ক'ব পাৰো ইখিনি বস্তু কিন্তু অলৰেডি আগৰ ক্লাছত মই আলোচনা কৰিছো তোমালোকে এই ভিডিওটো চাই লবা দেখা আমি কেনেকৈ ক'ব পাৰো দেখা এই যে আমি অপাৰেট কৰাৰ পিছত যেটো টেবুল কনস্ট্ৰাক্ট কৰিলো নহয় এই টেবুলৰ প্ৰতিটো মেম্বাৰে এগেইন হে আমাৰ গ্ৰুপৰ হে সেটৰ ভিতৰতে থাকে দেখা আমাৰ সেটত কি আছিল অলপ সৰু কৰি দিছো দেখা সেটত কি আছিল f1 f2 f3 f4 তুমি দেখা ইয়াতে অকলে f1 f2 f3 f4 আছে বাকি একো নাই দ্যাট মিন্স এটো কি হৈ যাব ক্লোজড হৈ যাব বাস এই ইনফৰমেশন খিনি ধুনিয়াকে ক'ব লাগে ঠিক আছে তো তোমালোকে এটো কৈ দিবা এতিয়া তাৰ পিছত তোমাক কি লাগে এছ'চিয়েটিভিটি এতিয়া এছ'চিয়েটিভিটিৰ কাৰণে তোমালোকে তোমালোকৰ এটো কি হোমৱৰ্কস দি দিলে এটো তোমালোকে কৰিবা যি কোনো এনেকে f1 f2 f3 এনেকে লবা আৰু f1 f2 f3 ঠিক আছে এটো লবা তুমি চাবা এই দুটা সদায় ইকুৱেল হ'ব হেনেকে f2 f3 f4 এনেকে চাবা হেটো সেম হ'ব সদায় সেম হ'ব তোমালোকে চাবা এটো কৰিখিনি ঠিক আছে এটোৰ ভ্যালু ইন্ডিভিজুয়ালি ওলাবা এটোৰ ভ্যালু ইন্ডিভিজুয়ালি ওলাইখিনি চাবা দুটা সদায় সেম হ'ব তাৰ মানে এটো এছ'চিয়েটিভ হ'ব তোমালোকে এটো ভেৰিফাই কৰি চাবা নিজে ঠিক আছে নহলে ইয়াতে বহুত দীঘল হ'ব ভিডিওটো সো মই দীঘল কৰিব বিচৰা নাই এটো বহুত ইজি হয় আই হোপ তোমালোকে পাৰিবা এটো যদি নোৱাৰা দেন কমেন্ট বক্সত কমেন্ট কৰিবা মই নেক্সট ক্লাছত এটো বুজাই দিম ঠিক আছে ওকে তো পাৰিবা এতিয়া আইডেন্টিটিটো আমি কেনে কৰিলাম আইডেন্টিটিৰ কাৰণে আমি কি কৰিম দেখা এই যে যেটো আমি লৈছিলো f1 f2 f3 f4 সেম আমি সাম কন্ট্ৰোলত সেম বস্তু আমাক আছে দেখা এটো f1 f1 f2 f2 f3 f3 f4 f4 সেম আছে দ্যাট মিন্স ইয়াৰ করসপন্ডিং যেটো আছে নহয় দিস উইল বি দা আইডেন্টিটি দ্যাট মিন্স ই টু কি হ'ব
F1 হ'ব আইডেন্টিটিটো কিমান হ'ব ইয়াতে F1 হ'ব সিমিলাৰলি আমি কলমৰ পৰাও কিন্তু ক'ব পাৰো দেখা কলমত F1 F2 F3 F4 লৈছিলো দেখা কত ৰিপিট হৈছে দেখা F1 F2 F3 F4 হৈছে তাৰ মানে ইয়াৰ করসপন্ডিং যেটো আছে এটো কি হ'ব আইডেন্টিটি দ্যাট মিন্স এই যে যেটো আছে নহয় F1 দিস ইজ দা আইডেন্টিটি এলিমেন্ট অফ দিস গ্ৰুপ ৰাইট এতিয়া আইডেন্টিটিটো এক্সিস্ট হৈ গল আছে আমি পাই গলো আমাক লাগে এতিয়া ইনভার্সটো আমি কেনেকৈ ওলাম দেখা এইটোৰ পৰা আমি ইনভার্স ওলাবলৈ আমি কি কৰিম দেখা আমি ইয়াতে আইডেন্টিটি এলিমেন্ট কেটা মার্ক কৰিম ফার্স্ট দেখা ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে আৰু ইয়াতে আছে আমি আইডেন্টিটি এলিমেন্ট কেটা মার্ক কৰাৰ পিছত সাপোজ আমাক কি লাগে দেখা F1 ৰ কি লাগে ইনভার্স লাগে তো আমি F1 যেটো ৰড আছে নহয় আমি হেই ৰড সার্চ কৰিম কত আইডেন্টিটি এলিমেন্ট আছে তো ইয়াৰ কাৰণে ইয়াতে আইডেন্টিটি আছে তাৰে করসপন্ডিং এলিমেন্টটো কি হৈ যাব ইনভার্স হ'ব তাৰ মানে F1 ৰ ইনভার্স কিমান হ'ব F1 এ হ'ব তাৰ মানে F1 ৰ ইনভার্স আমি কিমান পাইছো F1 এ পাইছো ইয়াতে ঠিক আছে এটো কি ইনভার্স F1 সিমিলারলি আমাক F2 ৰ কাৰণে লাগে তো আমি F2 ৰ করসপন্ডিং যেটো ৰ আছে তাতে যাম আইডেন্টিটিৰ কাৰণে আমাক F2 ৰ কাৰণে ইয়াতে আইডেন্টিটি আছে ওকে আমি চাম আইডেন্টিটি পালো ইয়াৰ করসপন্ডিং যেটো আছে এটো কি হ'ব ইনভার্স হ'ব মানে F2 ৰ ইনভার্স F2 এ হ'ব that means ইয়াৰ পৰা আমি F2 ৰ কাৰণে আমি কিমান পাইছো F2 ৰ কাৰণে আমি F2 কে পাই যাম ঠিক আছে সিমিলারলি তুমি F3 ৰ কাৰণে চোৱা ইয়াতে আইডেন্টিটি আছে তো ইয়াৰ করসপন্ডিং কিমান F3 তাৰ মানে F3 ইনভার্স ইয়াতে F3 এ হ'ব अगेन F4 ৰ কাৰণে তুমি চোৱা ইয়াতে আইডেন্টিটি তাৰ মানে ইয়াতে F4 আছে তো F4 ৰ ইনভার্স F4 হ'ব that means যিমান কেটা ইয়াতে মেম্বাৰস আছে এই সেটৰ হি তাৰ কি হয় সব কেটা সেলফ ইনভার্স হয় আৰু নিজৰ কি হৈ যায় ইনভার্স হয় ইয়াতে ঠিক আছে সো I hope তোমালোকে এটো ধুনিয়াকে কৰিব পাৰিবা নহয় জানো ধুনিয়াকে এটো কি কৰিব পাৰিবা তোমালোকে নেকি ভেৰিফাই কৰিব পাৰিবা এতে যে ইনভার্স কেনেকে ওলাব পাৰে আইডেন্টিটি কোনটো হ'ব ক্লোজাৰ কেনেকে হয় এসোসিয়েট ধুনিয়াকে তোমালোকে ইকুয়ালিটেবল পৰা পুৰা ইনফৰমেশন খিনি লিখিব পাৰিবা সো তোমালোকে আগৰ ভিডিওটো চাবা আৰু কেনেকে লিখিব লাগে গোটেইখিনি তোমালোকে লিখি লবা এটা লাস্ট আছিল কি কমোটেটিভ হ'ব নে নাই এবিলিয়ন হ'ব নে নাই তো তাৰ কাৰণে আমি কি কৰিম দেখা ইকুয়ালিটেবল টোৰ এই যে ম্যাট্ৰিক্স ইটো আছিল ৰাইট এই যে ম্যাট্ৰিক্স ইটো আমি পাইছিলো এই ম্যাট্ৰিক্সৰ পৰা আমি কি কৰিম দেখা আমি এনেকে ডায়াগোনালটো লৈ লম তাৰ পিছত আমি চেক কৰিম ই সিমেট্ৰিক হয় নে নহয় দেখা এটো F2 2 F3 F4 মানে সিমেট্ৰিকৰ প্ৰপাৰ্টি স্যাটিসফাই হৈছে F4 F3 F2 that means this is nothing this is form a symmetric matrix right a symmetric যেটো property আছে হি satisfy কৰিছে that means ইয়াৰ পৰা আমি ক'ব পাৰো যে ই কমোটেটিভ হয় বা কমোডিটি প্ৰপাৰ্টিটো স্যাটিসফাই কৰে দেখা ল্যাঙ্গুৱেজ কিনি কিন্তু মই প্ৰপাৰ ল্যাঙ্গুৱেজটো কিন্তু কোৱা নাই কেনেকে পৰীক্ষাত লিখিবা হেতু বস্তু তোমালোকে লিখি লবা চাই কিনি ঠিক আছে ওকে সো তোমালোকে এনেকে ধুনিয়াকে এইনকুৱা টাইপৰ কোৱেশ্চনস আহিলে এনেকে কেলি টেবল ড্ৰ কৰি কিনি তাই কেলি টেবলৰ পৰা গোটেইখিনি ইনফৰমেশন তোমালোকে এনেকে ধুনিয়াকে ডেসক্ৰাইব কৰি দিবা ঠিক আছে সো হোপ তোমালোকে এই কোৱেশ্চনস বিলাক ধুনিয়াকে পৰীক্ষাত আহিলে সলভ কৰিব পাৰিবা সো আজিৰ কাৰণে এইখিনি বাই বাই